এটো হল মেইন রাস্তা আৰু মাটিটো আছে এইখিনিত এটো এরিয়াত এইখিনি এরিয়াত মাটিটো আছে কমপ্লিট মাটিটো এটো মেইন রাস্তা হ্যাঁ আমি এফালে দি এন্ট্রি করিম আৰু কৰি কমপ্লিট মাটিটো হেল্ল' ফ্ৰেণ্ডছ মোৰ নাম আতিকুল ইছলাম আৰু আপোনালোকে চাইছে আপোনালোকৰ ইউটিউব চেনেল স্মাৰ্ট চাৰ্ভিচ ফ্ৰেণ্ডছ আজি আপোনালোকক দেখাব গৈ আছোঁ তিনি কঠা দহ লেচা এটা মাটি যিটো দিব কণ্ডিশ্যনত আৰু ইয়াৰে কণ্ডিশ্যন হ'ল আপোনাৰ অনাৰে 50% ফ্লেটৰ বিচাৰিছে কেষ্ট একো বিচৰা নাই আৰু এই লেনটো আছে আপোনাৰ DPSৰ কাষত দিল্লী পাব্লিক স্কুলৰ কাষত ইয়াৰ পৰা আৰু নিয়াৰেষ্ট আপোনাৰ আছে আয়ুষ চন্দ্ৰা হস্পিটেল যিটো ISBTৰ কাষতে পৰে ৰয়েল গ্ল'বেল স্কুল এখনো আছে ইউনিভাৰ্চিটি আছে তাৰ কাষতে ঠিক ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিৰ বেক ছাইডে পৰে আৰু এই লেনটোৰ ইয়াতে লেন টোটেল আছে আপোনাৰ 3.5 কঠা দহ লেচা আৰু আপোনাৰ ৰাস্তাটো আছে 24 ফুটি ৰাস্তা কিন্তু দেখিছে এইটো খুব ধুনীয়া লেন আৰু এই লেনটো যদি কোনোবাই কণ্ডিশ্যনত ল'ব বিচাৰে বিল্ডাৰে আমাৰ লগত আজিয়ে যোগাযোগ কৰিব পাৰে অ'কে বাই বাই